মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সোশিয়াল মিডিয়াত পোস্ট করা দুখন ফটো। কলিয়াভোমোরা সেতুর পরা হিমালয়, দরঙর ফটোগ্রাফার গৌতম ডেকার কেমেরার লেন্সত বন্দী হয়েছিল হিমালয়ের এই মনোমোহা নান্দনিক আলোকচিত্র। নভেম্বর মাহরেই কোনোবা এটা পুয়াত ফটো দুখন কলিয়াভোমোরা সেতুর পরা তুলিছিল গৌতম ডেকায় আর শেয়ার করেছিল সোশিয়াল মিডিয়াত। এইটো সকলো সময়তে দৃশ্যমান নহয়, আচলতে নৱেম্বৰ আৰু ডিচেম্বৰ মাহৰ যেতিয়া বতৰ ফৰকাল হৈ থাকে সেই তেতিয়াহে দেখা পোৱা যায়। সেইটো কাৰণে মই আগৰ পৰা ভাবি থৈছিলোঁ যে মই ল'ম বুলি যেতিয়াই পাওঁ, আৰু এটা মোৰ হাতত সেইদিনাখন মানে টাইম আছিলে। ধুনীয়াকৈ মই ৰাতিপুৱা গৈ ধুনীয়াকৈ দেখা পাইছিলোঁ আৰু মই কেপচাৰ কৰিছিলোঁ, আৰু সেই ফটো দুখনে মই ছ'চিয়েল মিডিয়াত ফেচবুকত মই দিছিলোঁ। অসমৰ বুকুৰ পৰাই হিমালয় দৰ্শন, গৌতম ডেকাৰ এই ফটো মুখ্যমন্ত্ৰীগৰাকীয়ে শ্বেয়াৰ কৰিলে ছ'চিয়েল মিডিয়াত। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱৰ তেখেতৰ কাৰ্যালয়ৰ পৰা ফোন আহিছিলে যে তেখেতে ফটোখন ভাল পাইছে আৰু তেওঁ চাব বিচাৰিছে, সেইমতে মই সেই ফটো দুখন তেওঁক পঠাই দিছিলোঁ। আপোনাৰ তেওঁ পেজত এখেত এইটো তেওঁৰ পেজ আৰু তেওঁৰ পেজত শ্বেয়াৰ কৰিছিলে ফটো দুখন, এইখন ফটো, এইখন ফটো তেওঁ শ্বেয়াৰ কৰিছিলে, এইখন ফটো মই কলিয়াভোমোৰাৰ পৰা লৈছিলোঁ। মুখ্যমন্ত্ৰীগৰাকীয়ে গৌতম ডেকাৰ ফটো শ্বেয়াৰ কৰাৰ পাছতেই ফটোগ্ৰাফাৰজন দুগুণ উৎসাহিত হৈ পৰিছে। গৌতম ডেকাৰ ফটোগ্ৰাফিক লৈ বহুতেই প্ৰশ্ন তুলিছিল। হিমালয়ৰ এই ফটো দুখন এডিট কৰিছে গৌতম ডেকাই। হিমালয়ৰ দৰ্শন অসমৰ পৰাই হ'ব পাৰে জানো, কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে ফটো দুখন ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰাৰ পাছতেই সকলো কথা জল জল পট পট হ'ল। মোৰ বহুতেই ভাল লাগিছে, আৰু তাৰ ওপৰতো আৰু এটা ভাল লগা কাৰণ হৈছে এই ফটো দুখন মানুহে বহুত মিছা বুলি কৈ আছিলে যে মই এডিট কৰিছোঁ। আজিকালি AI নতুনকৈ ছফ্টৱেৰ আহিছে, AI যোগেদি মই টেকন'লজিৰ যোগেদি মই বহাই দিছোঁ পাহাৰখন, তেওঁলোকে কৈছে বহুতে বিশ্বাস কৰিব নোখোজে। আৰু কিছুমানে কৈ আছিলে যে হিমালয় আমাৰ অসমৰ পৰা দেখা পোৱা নাযায়, কিন্তু আৰু বহুতেই সেইকাৰণে আমাৰ অসমৰ বাহিৰত হিমালয় চাবলৈ যায়। তেওঁলোকে নেপাল যায়, ছিকিম যায়, হিমাচল যায় হিমালয় চাবলৈ, কিন্তু অসমৰ পৰাও যে দেখা পোৱা যায় সেইটো তেওঁলোকে বিশ্বাস কৰিব খোজা নাছিলে। এতিয়া তেখেতে মানে পোষ্ট কৰিছে, তাৰপিছত হয়তো মানুহে অলপ মানে বিশ্বাস কৰিছে যে হয় সঁচাকৈ দেখি। উল্লেখযোগ্য যে ইতিমধ্যে ইছৰ'য়ে আয়োজন কৰা মুনশ্বট ফটোগ্ৰাফী প্ৰতিযোগিতাত প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছে গৌতম ডেকাই। মই ইছৰ'ৰ তেওঁলোকে মুনশ্বট ফটোগ্ৰাফী কম্পিটিশ্যন পাতিছিলে আৰু তাত মই এইখন ফটোৰে মই প্ৰথম স্থান পাইছিলোঁ। কেমেৰা পাৰ্চন ধৰ্মৰ সৈতে দৰঙৰ পৰা হেমন্ত কুমাৰ বৰুৱা, নিউজ লাইভ।